নমস্কাৰ, সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে আসামিজ এডুকেশ্যনেল জ্ঞান ইউটিউব চেনেল। মই অনুপম দাস। আজি আমি শিক্ষকসকলৰ লগত জড়িত এটি বিশেষ খবৰ আপোনালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আশা ৰাখিছোঁ সকলোৱে ভিডিঅ'টো শেষলৈকে চাব। আজি ভিডিঅ'ৰ মূল বিষয়বস্তু হৈছে টিউটৰসকলৰ পৰিবাদ। তেওঁলোকে দাবী জনাইছে তেওঁলোকৰ যি দৰমহা, সেই দৰমহা 10,000-30,000 টকালৈ বৃদ্ধি কৰিবৰ কাৰণে দাবী জনাইছে। প্ৰাদেশিকৰণৰ পিছৰ পৰাই পূৰ্ণাংগ পৰ্যায়ৰ শিক্ষকৰ মৰ্যাদা লাভ নকৰাত শূন্য হৈ পৰিছে ৰাজ্যৰ টিউটৰ শিক্ষকসকল। বিভিন্ন বিদ্যালয়ত কৰ্মৰত কেইবা সহস্ৰাধিক টিউটৰৰ সমস্যা সমাধান কৰিবলৈ সদৌ অসম সংলগ্ন টিউটৰ সন্থাই দাবী উত্থাপন কৰিছে। বিশেষকৈ টিউটৰসকলৰ দৰমহা বৰ্তমানৰ 10,800 টকাৰ পৰিৱৰ্তে 30,000 টকালৈ বৃদ্ধি কৰিবলৈ তেওঁলোকে দাবী জনাইছে। গুৱাহাটীত সদৌ অসম সংলগ্ন টিউটৰ সন্থাৰ এখন জৰুৰী কাৰ্যনিৰ্বাহকত গ্ৰহণ কৰা এই প্ৰস্তাৱৰ জৰিয়তে এই দাবী উত্থাপন কৰিছে। ইয়াৰ উপৰিও একেখন সভাতে টিউটৰসকলক NPS আৰু অন্যান্য সা সুবিধা প্ৰদান কৰিবলৈও দাবী উত্থাপন কৰা হৈছে। অৱসৰপ্ৰাপ্ত অথবা মৃত্যুবৰণ কৰা টিউটৰসকলৰ পৰিয়াললৈ এককালীন আৰ্থিক অনুদান প্ৰদান কৰিবলৈ কাৰ্যনিৰ্বাহকৰ জৰিয়তে আহ্বান জনোৱাৰ লগতে সন্থাই চৰকাৰলৈ 11টা মুকলি প্ৰশ্নৰ অৱতাৰণা কৰিছে। এক বিবৃতিত সদৌ অসম সংলগ্ন টিউটৰ সন্থাৰ সভাপতি মৃদুল হাজৰিকা আৰু সাধাৰণ সম্পাদক দ্বিজেন শইকীয়াই কয় যে 1991-2001 চনৰ ভিতৰত চৰকাৰীভাৱে তথা প্ৰাথমিক শিক্ষা বিভাগৰ পৰা নিযুক্তি লাভ কৰি প্ৰায় 8-10 বছৰ নিয়মীয়াকৈ আমি বেতন লাভ কৰিছিলোঁ, কিন্তু হঠাৎ আমাৰ বেতন বন্ধ কৰি দিয়া হ'ল, যাৰ ফলশ্ৰুতিত বহু বছৰ আমি বিনা বেতনে শিক্ষকতা কৰিবলগীয়া হৈছিল। দীৰ্ঘদিনৰ পিছত 2021 বৰ্ষৰ 30 জানুৱাৰীত শিক্ষা বিভাগে পুনৰ আমাক নিযুক্তি প্ৰদান কৰে, যদিও শিক্ষকৰ পৰিৱৰ্তে টিউটৰৰ মৰ্যাদা প্ৰদান কৰে। আমাৰ দৰমহা মাত্ৰ 10,800 টকা কৰা হ'ল। এতিয়া প্ৰশ্ন হয়, টিউটৰ হিচাপে আমাক কিয় পুনৰ নিযুক্তি প্ৰদান কৰা হ'ল? 1991-2001 চনলৈ DL-Ed-ৰ ব্যৱস্থা নাছিল। বুনিয়াদী প্ৰশিক্ষণ থকা আমাৰ সতীৰ্থসকলক শিক্ষক হিচাপে নিযুক্তি দিয়া হৈছে, তেন্তে আমাৰ ক্ষেত্ৰত DL-Ed-ৰ যোগ্যতা কিয়? যদি শিক্ষক হ'বলৈ প্ৰশিক্ষণৰ প্ৰয়োজন, তেনেহ'লে চৰকাৰে আজি পৰ্যন্ত কিয় আমাক হ্ৰস্বকালীন প্ৰশিক্ষণৰ ব্যৱস্থা কৰি শিক্ষকৰ মৰ্যাদা প্ৰদান কৰা নাই? চৰকাৰে প্ৰাদেশিকৃত টিউটৰসকলৰ কথাকে কৈ আহিছে, একোমতে টিউটৰসকলৰ কথা এবাৰো কোৱা নাই কিয়? আইনৰ ধাৰা উপধাৰাৰ আঁতৰাই কিয় আজিলৈকে অৰ্হতা অৰ্জন কৰিবলৈ শিক্ষামন্ত্ৰীয়ে সুবিধা কৰি দিয়া নাই বুলি সন্থাই উত্থাপন কৰে প্ৰশ্ন। সেয়েহে সমান কামৰ বাবে সমমৰ্যাদা প্ৰদান কৰিবলৈ দাবী উত্থাপন কৰি আহিছে টিউটৰ সন্থাই। এই ক্ষেত্ৰত চৰকাৰক আলোচনা অনুষ্ঠিত কৰিবলৈও তেওঁলোকে আহ্বান জনাইছে। গতিকে শিক্ষকসকলৰ, বিশেষকৈ টিউটৰ শিক্ষকসকলৰ কাৰণে ই এক বহুত প্ৰত্যাহ্বান, কাৰণ তেওঁলোকে সমকামৰ সমমৰ্যাদা বিচাৰিছে আৰু বৰ্তমান তেওঁলোকে লাভ কৰি থকা 10,800 টকাৰ পৰিৱৰ্তে 30,000 টকালৈ তেওঁলোকৰ দৰমহা বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰক তীব্ৰ আহ্বান জনাইছে। ইয়াৰ পৰিৱৰ্তে তেওঁলোকে তীব্ৰ আন্দোলনৰ ভাবুকি দিছে, বা তেওঁলোকে আন্দোলন কৰিম বা ৰাজপথলৈ ওলাই অহাৰো তেওঁলোকে খবৰ জানিবলৈ দিছে। গতিকে আমিও আশা কৰোঁ এইসকল শিক্ষকৰ দৰমহা 30,000 নহয়, তাতোতকৈও বেছি হওক, কাৰণ সমকামৰ সমমৰ্যাদা লাভ কৰক, শিক্ষকৰ পূৰ্ণ মৰ্যাদা লাভ কৰক। মাননীয় শিক্ষামন্ত্ৰী মহোদয়লৈ আমাৰ চেনেলৰ তৰফৰ ই এক বিনম্ৰ অনুৰোধ, আৰু লগতে অসমৰ সমূহ টিউটৰ শিক্ষক সন্থা একগোট হৈ তেওঁলোকৰ দাবীসমূহ সমাধান কৰিবৰ কাৰণে চৰকাৰৰ লগত আলাপ আলোচনা কৰক, তাৰে আশা ৰাখিলোঁ। আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু আছিলে ইমানেই। পৰৱৰ্তী ভিডিঅ' বা খবৰখিনি পাই থাকিবৰ কাৰণে আপুনি আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক। এনেধৰণৰ খা খবৰবিলাক আপোনালোকে সময়ে সময়ে পাই থাকিব। ধন্যবাদ। জয় অসম।